প্রতিদ্বন্দ্বী নাই কোকরাঝারত ইউপিপিএল আর প্রতিদ্বন্দ্বী হব নাকি আপনি ভোট দিব ইউপিপিএল এই যে নিদিয়ে বলে চাওকছেন চাওক জার্নেলিস্ট নিদিয়ে বলে কইছে আর কত পাবলিকে দিব মানে গাঁয়ে ভয়ে সব জাতি গোষ্ঠীর মানুষ সকলে ওলাই আছে আর সবে এটা কথাটুই কয় যে আমি আগত ভুল বুঝি পেলাই অন্য দলক ভোট দিছিল আর মিঠা মিঠা কথা কইছিল কিবা পরিবর্তনের কথা কইছিল অমুক দিব তমুক দিব একো দিয়া নাই আমাক গতি এইবার আমি আমার কারণে পুরানাটই ভাল নাঙ্গলটই ভাল বলে কইছে সবে সেই কথাটুই কইছে খুব ভাল কথা প্রমোদ বড়য়ে আমি বনোয়া রাস্তা আর দলং ইয়ার বাহিরে একটা রাস্তা একটা দলং নতুন বনোয়া দেখাই দিও রাইজ আমি বনোয়া হসপিটালের বাহিরে একটা হসপিটাল বনোয়া তখন সকলে দেখাই দিও আপনার থ্রুদি আমিও চাব যাও আমি বনোয়া স্কুল কলেজের বাহিরে এই প্রমোদ বড়য়ে একটা এল পি স্কুল যদি বনাইছে প্রভিন্সিয়ালাইজ যদি করেছে আপনার জার্নেলিস্টবিলাকৰ দ্বারা দেখাই দিও আমি যাম কোনটো কোণাত আছে আমি গৈ পেলাই তরুণ গৈ পেলাই আমি চাবলৈ যাম রাইজক লগত লৈ যাম আর কম প্রমোদ বড়ো বনাইছে বিরাট ভাল মানুহ খুব ভাল পার্টি এই কথাটো কম কত আছে একো নাই ইতিমধ্যে পেকেজৰ ঘোষণা কৰিম বুলি কৈছিল এইবিলাক কি হ'ল তিনি বছৰ গোটেই ৰিজেক্ট গ'ল মই যে লেকচাৰৰ ক'লোঁ আপোনাৰ বৰমাৰ যিটো উপেন্দ্ৰনাথ ব্ৰহ্ম চেণ্ট্ৰেল ইউনিভাৰ্চিটি হ'ব বুলি কৈছিল ৰিজেক্টেড নবদিয়া এডিশ্যনেল নবদিয়া স্কুল হ'ব ৰিজেক্টেড কি বুলি কয় ইন্দিৰা গান্ধী অপেন ট্ৰাইবেল ইউনিভাৰ্চিটি এট ওদালগুৰি কি বুলি কয় এইটো ৰিজেক্টেড এন আই টি এট ওদালগুৰি ৰিজেক্টেড কচ ফেক্টৰী এট ডাংটোলা ৰিজেক্টেড স্পৰ্টছ কমপ্লেক্স ৰিজেক্টেড কালচাৰেল কমপ্লেক্স এট কি বুলি কয় এই বটপাক য'ত হেৰি কিবা কৰিছে থুলুংগাপুৰী দতমা ৰিজেক্টেড অল প্ৰপ'জেলছ ৰিজেক্টেড আপোনালোকে সোধক এতিয়া মইতো পাব্লিকক কৈ দিছোঁ পাব্লিকক কৈ দিছোঁ মই যে এই কাগজটো এতিয়া আমি ফেচবুকত দি দিম ভুৱা মানে ভাৰত চৰকাৰে এই বি টি আৰ একৰ্ডৰ কোনো দিন স্পষ্টভাৱে লিখা নাই যে এইটো দিব এইটো দিব বুলি লিখাই নাই কেনেকৈ দিব ভাৰত চৰকাৰে এটা এনেক্সাৰ কৰি পেলাই ভাৰত চৰকাৰে সেইটো কৰিব বুলি কোৱাই নাই সেইবোৰ কথা আপোনালোকক মই সুধিম যে এটা স্কিম বোলে কাৰোবাক সুধি পেলাই সেই ক'ৰবাৰ পৰা সেই অৰ্ডাৰ দিলে সেই স্কিমটো চেংচন হয় কণ্ট্ৰেক্টৰ অমুকক দিয়ক বোলে ক'ৰবাৰ পৰা অৰ্ডাৰ আহে আৰু তেনেকুৱা ল'ৰাবোৰক মানুহবোৰক টেণ্ডাৰ দিব লগা হয় যি যিবিলাকে ইয়াত বি টি চিৰ মানুহেই নহয় ইমান চাকৰি দিব বুলি কৈছিলে ঘৰে ঘৰে চাকৰি দিব বুলি কৈছিলে চাৰে তিনি বছৰ গ'ল এটাও চাকৰি দিয়া নাই ফৰ গ্ৰেড মানে মাষ্টাৰ চাকৰিটো দিয়া নাই এতিয়া মাষ্টাৰ আমাৰ দিনত দুজন তিনিজন আছিল ক'ৰবাৰ ক'ৰবাৰ এজন আছিল সেইটো লৈ পেলাই গণ্ডগোল আছিল এতিয়া জিৰ' মাষ্টাৰ স্কুল আছে য'ত তিনিজন আছিল ইয়াত এজনহে আছে য'ত দুজন আছিল এজন আছিল জিৰ' হৈছে যদি ছাত্ৰ ছাত্ৰী থাকে এই স্কুলটো বোলে উঠাই দিব উঠাইছে সেইটো ইছ্যু নহয় সেইটো ইছ্যু নহয় চন্দন ব্ৰহ্ম এতিয়ালৈকে বি পি এফ এৰি যোৱা নাই বি পি এফ দলে চন্দন ব্ৰহ্মক বি পি এফ দলৰ পৰা কিবাও কৰা নাই কি বুলি কয় এক্সপেলো কৰা নাই যদি কৰে তেওঁ এই বি পি এফ দলৰ ক্ষতি নহ'ব নেকি নিৰ্বাচনৰ সময়ত তেখেতে নিজৰ ভৱিষ্যত চাই পেলাই ৰাজনীতি সিদ্ধান্ত ল'ব পাৰে কিন্তু মই মোৰ আত্মবিশ্বাস যে চন্দন ব্ৰহ্ময়ে নাযায় চন্দন ব্ৰহ্ময়ে এতিয়ালৈকে মিটিঙত ওলা নাই কোনোবা এটা সময়ত ওলাব আমাৰ লগতে মিটিং কৰিব তেখেতে চাই আছোঁ বটল আহিল বহক আহিল মই চিন্তা চৰ্চা কৰি আছোঁ বুলি কৈছে থাকেতো এইটো এক বছৰমান হ'ল চিন্তা চৰ্চা কৰাটো ইয়াৰ কাৰণে মই কৈছোঁ চন্দন ব্ৰহ্ম এতিয়ালৈকে এৰি যোৱা নাই বা বি পি এফ দলৰ নেতাসকলেও তাক আউট কৰা নাই ভোটটো দুইটা তিনিটা ভোটত জিকিম সেইটো নহয় আমি বহুত ভোটত মানে কি বুলি কয় ডিফাৰেঞ্চত আমি জিকি যাম প্ৰতিদ্বন্দ্বী নাই কোকৰাঝাৰত ইউ পি পি এল আৰু প্ৰতিদ্বন্দ্বী হ'ব নেকি কোনেও ভোট নিদিয়ে আপনি ভোট দিব জানো ইউ পি পি এলত দিয়ক কওকচোন রাইজৰ আগত কওক আপনি ভোট দিব ইউ পি পি এলক এই যে নিদিয়ে বোলে চাওকচোন চাওক জার্নেলিস্ট নিদিয়ে বুলি কৈছে আৰু কত পাব্লিকে দিব দেখিছে না রাইজ এইটো